নমস্কাৰ বন্ধুসকল, উৎপল দাসে নতুন বছৰত আমাক দিবলগীয়া এটা নতুন খবৰ লৈ মই ঋষি আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল ঋষি এণ্ড আগ্নিৰ আন এটা ভিডিঅ'লৈ। গতিকে ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে সকলোকে অনুৰোধ কৰোঁ যে যিসকল আমাৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে যেন চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই দিবলৈ একেবাৰে নাপাহৰে, কাৰণ আমি সদায় চেষ্টা কৰিম অকণ সুকীয়া আৰু নতুন নতুন আপডেট আপোনালোকক দি থাকিবলৈ। আৰু এতিয়ালৈকে যদি আপোনালোকে আমাৰ ভিডিঅ'ত এটা লাইক কৰা নাই, এটা লাইক কৰি দিব। তেন্তে আহক আমি যাত্ৰা কৰোঁ খবৰৰ পৃথিৱীলৈ। উৎপল দাস আৰু সুমি শইকীয়াৰ দৰে অভিনীত এখন নতুন চেনেল ৰং চেনেলত আহি আছে আৰু চিৰিয়েলখনৰ নাম হৈছে ৰজনীগন্ধা। আৰু এই নতুন চিৰিয়েলখন আমি দেখিবলৈ পাম 2022 চনৰ আৰম্ভণিৰ পৰা। আৰু তাৰে প্ৰথম ট্ৰেইলাৰটো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ, বন্ধু বান্ধৱীসকল উপভোগ কৰক। সোমবাৰৰ পৰা শুক্ৰবাৰলৈ নতুন বছৰত এই চিৰিয়েলখন চাবলৈ যাতে কোনেও নাপাহৰে। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ বন্ধুসকল, নতুন নতুন খবৰ সৈতে পুনৰ আপোনালোকৰ মাজলৈ আহিছোঁ। টিল দেন, ছায়োনাৰা।